নমস্কাৰ। লৈ আহিছো আন এটা কবিতা। আজিৰ কবিতাৰ শীৰ্ষক ধ্ৰুপদ নন্দিনীৰ আত্মলাভ। কবি কণ্ঠ জুলি বৰুৱা। যজ্ঞৰ অগণিত জন্ম মোৰ, অনদী অনন্ত দুখৰ ভৰুণ নদী হৈ যজ্ঞ খেলি মই। যৌৱনৰ পুষ্প পৰিস্ফুটৰ পলত মোৰো আছিল প্ৰেমৰ অনুকম্পাৰে এখনি থুনুকা হৃদয়। মোৰো আছিল স্বাধীনতা ভাল পোৱাৰ, কিন্তু হায় নিয়তি হাল নিলে কলিজা। সকলো মিছা, সকলো মিছা, মিছা মোৰ প্ৰেমৰ চিত্ৰকল্প। অৰ্জুন মোৰ প্ৰিয়তম পাণ্ডৱ, বীৰ বিক্ৰমে জিনি আনিলে মোক লক্ষ্যভেদী মৎস্যৰ চকুত আকাংক্ষাৰ সৰ। ৰাজকন্যা মই ধ্ৰুপদ নন্দিনী, অলেখ সপোন দুচকুত আঁকি, অন্তৰ মোৰ প্ৰেমৰ গোপন ঢৌৰ সাক্ষী। বৰিলো সভাসদক সাক্ষী কৰি প্ৰিয়তম স্বামী। তাৰ বাবেই লাগিল দায়, তাতে যে লাগিল দায়, কিনো নিদাৰুণ ভাগ্য মোৰ হাই। মাতৃৰ আজ্ঞা পালি নত জানো শিৰে, ভগাই ললে মোক পঞ্চ পাণ্ডৱে, ভগাই ললে। বিষাদ বিবন্ন ঋতু এটাই লথঙা কৰি গল মোক। জীৱনৰ সমগ্ৰ সেউজীয়া হেৰুৱাই চালো শংকিত দুখে জৰ্জৰিত নয়নেৰে তেওঁলৈ। কি ভৰসাৰে বিবাহ কৰি আনিলা মোক, কি ভৰসাৰে চকুলৈ চাব নোৱাৰিলে মোৰ দুচকুত অজস্ৰ প্ৰশ্নৰ কোলাহল। হয়তো আছিল তেওঁৰ দুচকুত বিষাদৰ হলাহল, বিষাদৰ হলাহল। মোৰ অন্তৰাত্মাই চিৎকাৰ কৰি উঠিল, মোৰ অন্তৰাত্মাই চিৎকাৰ কৰি উঠিল। ক'ত হেৰাল তোমাৰ বীৰ পৰাক্ৰম, প্ৰিয়তম অৰ্জুন মোৰ। মৌন প্ৰভাতে মাতৃৰ আজ্ঞাতে ভগাই ললে মোক। মণি মুকুতা কৰি স্থাৱৰ সম্পত্তি ভগাই ললে। হে ধৰ্মপুত্ৰ কাতৰ অন্তৰেৰে চিঞৰি উঠিল, কিয় নকৰিলা আপত্তি, নে তাতো আছিল তোমাৰ ছিদ্ৰহীন আসক্তি। কিয় নকৰিলা। মোৰ অজ্ঞাতে এদিন আঁতৰি গল তেওঁ, মোৰ অজ্ঞাতে এদিন আঁতৰি গল তেওঁ। এৰি থৈ নৱবধূ ধ্ৰুপদ নন্দিনী। যজ্ঞখিনি পুনৰ যজ্ঞত সমৰ্পিত হল, পুনৰ যজ্ঞ, পুনৰ যজ্ঞ। যাৰ বাবে ৰাখিছিলো কুসুম কোমল প্ৰেম, লাৱনী ভাজৰ যৌৱনৰ বাসনা, যাৰ বাবে সাঁচিছিলো প্ৰেমৰ মদিৰা, বাসনাৰ নিৰ্লিপ্ত ৰাতিৰ সুবাস। কোনে চোৱা কৰিলেহি সেই পুষ্প, পালিলেহি প্ৰথম মধুজামিনী। নিষ্ঠুৰ, নিষ্ঠুৰ নিয়তি, তুমি সকলো জানা, তুমি সকলো জানা। দুটি বৰ্ষ পাৰ হৈ গল, দুটি বৰ্ষ পাৰ হৈ গল। যাহ গলো যজ্ঞাগ্নিৰ আহুতি হৈ, নিতে নিতে
মাতৃৰ বীৰ্য ধাৰণ কৰিলোঁ প্ৰতিটো বৰ্ষ হলো পুত্ৰৱতী। অৰ্জুন প্ৰিয়তম মোৰ দুচকুৰ বহু আঁতৰতেই বুকুত যদিও থাকিল। মই যাজ্ঞসেনী আহুতি দিওঁ নিজৰ জীৱনৰ যজ্ঞত পুনঃ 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 পুনঃ। মোৰ যাতনাত মাতৃ হৰবিদ্ধ বাকৰুদ্ধ। মমতাৰ আচল আজুৰি অন্তৰেৰে প্ৰশ্ন কৰিলোঁ, হে মাতৃ কুন্তী, হে মাতৃ কুন্তী, তোমাৰ ভাগেৰে মোকো ভগালা পঞ্চপতি। তোমাৰ ভাগেৰে তথাপিও তুমি মাতৃ নোহোৱা কলংকিনী। কাৰ ঔৰসত জন্ম পুত্ৰ তোমাৰ কোনতেই কোনতেই। কোন তোমাৰ স্বামী, কোন দোষত দোষী মই, কোন দোষত দোষী মই, কোন পাপত পাপী।